Hello everyone, কি খবৰ সবৰে? I hope পঢ়া শুনা কৰি আছা তোমালোকে ন 2026 নেক্সট ইয়াৰ যোনখিনি ষ্টুডেণ্টে পৰীক্ষা দিব গৈ আছা তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় এইটো আজি আমি এটা ইম্পৰ্টেণ্ট চেপ্টাৰ ইনভাৰ্ছ ট্ৰিগনমেট্ৰিক ফাংচনৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কৰিম আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা 2022 আহিছিলে বহুত ইজি কুৱেশ্যন হয় ইজি কুৱেশ্যনৰ পৰাই ষ্টাৰ্ট কৰিম আমি কুৱেশ্যনটো দিয়া আছে যে সাইন ইনভাৰ্স 1/√2 ভ্যালু সুধিছে ঠিক আছে সো প্ৰিন্সিপাল ভ্যালু ওলাওঁতে তোমালোকে এটা বস্তু ভাবিবা যে সাইন থিটাৰ ভ্যালু উল্টাকে ভাবিবা ট্ৰিগনমেট্ৰি ফালৰ পৰা ভাবিবা সাইন থিটাৰ ভ্যালুটো 1/√2 কেতিয়া হ'ব 45 ডিগ্ৰী 45 ডিগ্ৰীটো আমি ৰেডিয়ানত কেনেকৈ লিখোঁ π/4 তো ইমান ইজি কুৱেশ্যন আহিছিলে ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা 2020 আহিছিলে এইটো ভাল কুৱেশ্যন হয় তোমালোকে এটা ভুল কেতিয়াও নকৰিবা যে কস ইনভাৰ্স কস কেনসেল আউট কৰি নিদিবা কাৰণ ই প্ৰিন্সিপাল ৰেঞ্জৰ ভিতৰত থাকিলেহে আমি ভ্যালুটো ল'ব পাৰিম ঠিক আছে তো চাই যাবা কস ইনভাৰ্স কস -16π/15 টোক মই 16π/15 লিখিব পাৰিম ডাইৰেক্টলি মাইনাছটো আমি এনেকৈ কৰি দিলোঁ কিয় কস মাইনাছ থিটাৰ ভ্যালু কি হয় কস থিটা ঠিক আছে নেক্সট কস ইনভাৰ্স কস এইটোক আমি কি লিখিব পাৰিম পাই প্লাছ 16π/15 সৰি 16 নহব পাই প্লাছ π/15 আহিব কাৰণ এলচিএম ল'লে আমি 15 পাই 16 পাই ঠিক আছে এতিয়া cos 180 প্লাছ থিটা কি হয় মাইনাছ cos থিটা হয় মোৰ আছে চাই তোমালোক মাইনাছ cos থিটা ঠিক আছে এটা cos ইনভাৰ্স অফ মাইনাছ থিটা কি হ'ব পাই মাইনাছ π/15 তো আনসার কি হ'ব 15 মাইনাছ পাই তো 14 π/15 হ'ব ঠিক আছে তো ইয়াতে লিখি ল'ব লাগিলে cos ইনভাৰ্স অফ মাইনাছ থিটা ইকুৱেল টু কি হ'ব পাই মাইনাছ cos ইনভাৰ্স অফ থিটা সৰি cos ইনভাৰ্স অফ থিটা লিখা x লিখা একেটা কথা x লিখি লোৱা কাৰণ থিটা লিখিলে ভুল হ'ব ভুল নহয় বাট more precisely আমি x এ লিখো তো পাই মাইনাছ cos ইনভাৰ্স x ঠিক আছে এইটো প্ৰপাৰ্টি লিখি ৰাখিবা তো নেক্সট কুৱেশ্যনটো চোৱা write down the range of the principal branch of cot inverse x 2019 আহিছিলে এইটো ডোমেইন r দিয়া আছে তো মনত ৰাখি ৰবা cot inverse x ৰ যোনটো প্ৰিন্সিপাল ব্ৰাঞ্চ ৰেঞ্জ অফ প্ৰিন্সিপাল ব্ৰাঞ্চ যোনটো হয় সেইটো হয় 0 to পাই ওপেন ব্ৰেকেট গোটেইকেইটা ফাংচনৰে তোমালোকে মনত ৰাখি ল'বা এক মাৰ্ক কুৱেশ্যন আহি থাকে 0 to পাই নেক্সট সেম cosec ইনভাৰ্স x ৰ সুধিছে এবাৰ প্ৰিন্সিপাল ব্ৰাঞ্চ ৰেঞ্জ অফ দ্য প্ৰিন্সিপাল ব্ৰাঞ্চ 2017 তো ইয়াৰ আনসাৰটো কি হ'ব ক্লোজ ইণ্টাৰভেল -π/2 পৰা π/2 সাইনৰ নিচিনা সেমে হয় বস ইয়াৰ পৰা তোমালোকে 0 to আঁতৰাই দিব লাগিব কাৰণ cosec 0 ডিফাইন নহয় ঠিক আছে নেক্সট ইজি কুৱেশ্যন ফাইণ্ড দ্য ভ্যালু অফ x এইটো ভাল কুৱেশ্যন হয় এইটো সব cos ইয়াৰ ভিতৰত কি দিয়া আছে sin ইনভাৰ্স x ইকুৱেল টু 1/2 দিয়া আছে ঠিক আছে এতিয়া আমি sin ইনভাৰ্স টু cos ইনভাৰ্স হলে কনভাৰ্ট কৰিম এইটো কেনেকৈ লিখে 1 মাইনাছ এক্স স্কুৱেৰ ইকুৱেল টু 1/2 এইটো একদম মনত ৰাখিবা sin ইনভাৰ্স x ইকুৱেল টু cos ইনভাৰ্স ৰুট অভাৰ 1 মাইনাছ এক্স স্কুৱেৰ ঠিক আছে বহুত কুৱেশ্যনত ইউজ হৈ থাকে নেক্সট এতিয়া cos আমি কেনসেল কৰিব পাৰিম 1 মাইনাছ এক্স স্কুৱেৰ ভ্যালু কি হৈ যাব 1/2 হৈ যাব এটা দুটা সাইডে আমি স্কয়াৰ কৰি দিম তো 1 মাইনাছ এক্স স্কয়াৰ ভ্যালু 1 কি হ'ব স্যাৰ 4 হ'ব এতিয়া ইয়াৰ পৰা আমি গম পাই গলো এক্স স্কয়াৰ ভ্যালুটো 1 মাইনাছ 1/4 তো এক্স স্কয়াৰ ভ্যালু আমি কি পালো 3/4 তো ইয়াৰ পৰা আমি x ৰ ভ্যালু কি পাম প্লাস মাইনাছ √3/2 ঠিক আছে 4 ৰ ৰুট ললে 2 পাম আমি চলো গুড নেক্সট কুৱেশ্যনটো চাও
ফাইণ্ড দ্য প্ৰিন্সিপাল ভেল্যু অফ আকৌ সুধিছে সাইন ইনভাৰ্ছ সাইন 3π/5 এতিয়া সাইন ইনভাৰ্ছৰ ভেল্যু -π/2 পৰা π/2 ভিতৰত থাকে আৰু 3π/5 যোনটো ভেল্যু হয় 3π/5 যোনটো ভেল্যু হয় এইটো ইয়াত বিলংছ নকৰে তো সেইকাৰণে আমি এইটো ডাইৰেক্টলি লিখিব নোৱাৰিম 3π/5 তেতিয়া আমাৰ মাৰ্কছটো কেঞ্চেল হৈ যাব 0 পাই যাব তোমালোকে ঠিক আছে তো আমি ইয়াত সিম্পল এটা কাম কৰিম সাইন থিটাটো আমি সাইন π - থিটাও লিখিব পাৰোঁ 3π/5 সেমে হ'ব 180 - থিটাও সাইন থিটা তো সাইন ইনভাৰ্স সাইন কি হ'ব 180 তো π - তো 5π - 3π কি হ'ব 2π/5 তো ইয়াৰ পৰা আমি আনসাৰ কি পাই যাম 2π/5 পাম ঠিক আছে ইজি কোৱেশ্চন নেক্সট কোৱেশ্চন বেংকৰ তোমালোক কেইটামান কোৱেশ্চন চাই লোৱা ডোমেইন ওলাব দিছে কস ইনভাৰ্ছৰ ডোমেইন কি হ'ব -1 পৰা 1 more ৰাখিবা ঠিক আছে নেক্সট টেন ইনভাৰ্ছৰ সুধিছে এইটো লিখিবা r মানে সেট অফ ৰিয়েল নাম্বাৰ ঠিক আছে সিমিলাৰলি কট ইনভাৰ্ছৰ সুধিছে কট ইনভাৰ্ছৰো সেমে হয় 10ৰ লগত এইটো r হয় sec আৰু cosec ইহঁত দুটাৰো সেম হয় ইয়াৰ দুটা কি লিখিব পাৰা r মাইনাছ অপেন ইণ্টাৰভেলত লিখি দিবা -1 পৰা 1 হোপ তোমালোকে এইবিলাক ভালকৈ পঢ়িছা আৰু এইটো নিলিখি কিনে তুমি এনেকৈ লিখিব পাৰা -∞ পৰা -1 ইয়াতে ক্লোজ ব্ৰেকেট আৰু ইউনিয়ন ক্লোজ ব্ৰেকেট 1 পৰা ইনফিনিটি সেমে বুজায় ঠিক আছে জাষ্ট ইণ্টাৰভেলবোৰ দিওঁতে একদম গুৰুত্ব দিবা নহ'লে বহুত ভুল হোৱা চান্স থাকিব পাৰে আই হোপ তোমালোকে বুজি পাইছা তো নেক্সট লেকচাৰত আমি আৰু কুৱেশ্যন ডিছকাছ কৰিম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন আমি কৰিয়ে থাকিম এবাৰ সবে টাৰ্গেট ল'ম যে ভাল মাৰ্কছ আমি এইচএছত পাওঁ 80+ স্ক'ৰ কৰিব ট্ৰাই কৰোঁ সবে মই যিমান পাৰোঁ তোমালোকক হেল্প কৰি দিম তাৰ কাৰণে আমাৰ এটা গ্ৰুপ আছে হোৱাটছএপ গ্ৰুপ তোমালোকে জইন কৰি ল'বা লিংকটো তলত দিয়া আছে আৰু আমাৰ এটা এপ আছে মাইণ্ড ব্ল'য়িং মেথ যোনটো আমি তাতে সব ফ্ৰীলিয়ে প্ৰভাইড কৰোঁ তাত ফ্ৰী মেটেৰিয়েলত গ'লে তোমালোকে NCERT সলিউশ্যনছ ইম্পৰ্টেণ্ট কুৱেশ্যন বেংক গোটেইখিনি বস্তু আমি ভালকৈ তাত তোমালোকে পাই যাব তো এপটো তোমালোকে ইনষ্টল কৰি ল'বা ঠিক আছে নেক্সট লেকচাৰত লগ পাম থেংক ইউ এভৰিৱান